boAt company eta sound bar loi isu jontur naam hol AAVANTE Bar 1580 dangor packing enake bhal laga na friends ei dhorone bhal lagise kon prothomote polyfin boi roi lo friends pura glossy finish ekdom agpine pisbine dhunia glossy finish wooden sound bar kenoka hobo sound quality sam dhunia gear Packeting or vitor friends apni pabo duta page jote torot logai lobo etu bostu lo uthi thakibo aru logote ase aux cable warranty ek bosor warranty catalog ekhon dise aru bibhinno dhoroner product yat ase manual screw aru gutka logot di dise karon kele etu wallot hanging koribo paribo apni sundor eta beshi button thoka simple eta remote ami sam Premium quality apunar lage na lage mane apunar karone sobare choice belek thake apunar premium quality nisna lagise nai usoror pa sale dhunia ke buji pabo friends company ji dhorone koise he dhorone ekdom glossy mur ekdom back side er jonto glass or nisna ke back side reflect korise imane dhunia glossy hise speaker tu hol honmukh bhag iman dhunia glossy je mu ekdom aina nisna back side er tu mirror tu nisna ke kam korise ar yat boAt dhunia ke eta boAt-or logo এইটো হগল আপনার স্পিকারটো সাইড ডট ধুনিয়াকে এটো ধুনিয়াকে জালনা এখন আছে যোনটো ইয়াত স্পিকারটো আছে স্পিকারটো হগল 60 ওয়াটৰ এটা স্পিকার দি আছে যোনটো সাউন্ড কোৱালিটি বহুত ভাল আহি আপা এয়ারটো উলাই সাউন্ডটো উলাই আৰু মই বেক সাইডটো এবাৰ দেখাব ট্রাই কৰো এইটো হগল বেক সাইডটো ইয়াৰ পৰা এয়ারটো উলাই যোনটো এয়ারটো বাহিৰলে উলিয়াই দিয়ে এটো এইটো সাইডৰ টপ পিছপিনে আছে তলত বোৰ্ড বুলি লিখা আছে আৰু বেলেগ একো নাই এটো পাৱাৰ কেবল ডাল বাৰডাল ধুনিয়া হৈছে দেখাব কাৰণে এইয়া গ্লোসি আৰু এটো মেটাল গ্রিল আপনি সকছন ধুনিয়া এখন দিঘল স্লিম এটা আৰু বোট লোগো ইয়াত আছে আৰু এটা বহুত দিঘল ইয়াৰ লৈ কেবাৰ আছে আৰু এটো সাইডে দেখিব পাইছে পাৱাৰ অফন ভলিউম প্লাস মাইনাস আৰু এটা ইউএসবি ইউএসবি ব্লুটুথ বহুত কিটা তাৰ লগা পৰিব কিন্তু এটো হগল আপোনাৰ পাৱাৰ অফন কৰিবলৈ ইয়াৰ যোন শার্প এজেজ আছে এই গিটাই তুমি এবোৰ ধুনিয়া কাটিং বৰ আছে এই কাটবোৰ কিন্তু বেছি ধুনিয়া কৰি তুলিছে বাৰডাল ওপৰপিনে চালো এটো ইয়াত এটা ভাজ দেখা গৈছে কাটিং দেখিবলৈ হসেকে ধুনিয়া মই এটোৱে কৈছো যে এটো ইমানে গ্লোসি মোৰ ৰিফ্লেক্টৰ কাৰণে উঠাবলৈ অকণমান দিগদাৰে হৈছে ইমানে গ্লোসি এটো হসেকে প্ৰিমিয়াম গ্লোসি কোৱালিটিৰ দিছে আনবোৰ স্পিকাৰত কৈ এটো বেক চাইডৰ যোনটো বাৰডালৰ ইয়াত আপোনাৰ সিএল নাম্বাৰ পৰা আদি কৰি গোটেইখিনি লিখা আছে ইয়াত আহিব যোনটো সাবউফাৰটোৰ স্পিকাৰটোৰ কেবুলডাল ইয়াত সোমাব মন কৰিব এইটো চাইডে এইচ ডি এম আই আৰু অপ্টিকেল আৰু অক্স কেবুলৰ দ্বাৰা আপুনি লগাব পাৰিব যোনডাল কোম্পানীয়ে ইয়াৰ লগতে প্ৰভাইড কৰিছে অক্স কেবুল লক আছে লেফ্ট এণ্ড ৰাইট চাইডে যোনটো ৱাল হেঙিং কৰিবৰ কাৰণে আপোনাক দিছে স্পিকাৰটো পাৱাৰ দিবলৈ এই বাৰডালৰ পৰা যোনডাল কেবুল আছে এইডাল কাৰেণ্টত লগাব আৰু এইটোক পাৱাৰ দিবৰ কাৰণে ইয়াত যোনডাল পাৱাৰ কেবুল ওলাইছে সেইটো ইয়াতে যোনটো আছে মই দেখাইছিলোঁ আপোনালোকক এইটো পৰ্টটো ইয়াতে আপুনি খুচি সোমাই দিব আৰু ই পাৱাৰ পাব এতিয়া আমি চাউণ্ড কোৱালিটিৰ টেষ্ট কৰিম আৰু চাম যে কি কেনেকুৱা ধৰণৰ চাউণ্ড ল'ব ইয়াত বেষ্ট টেবুল বহাবৰ কাৰণে পাঁচ মাছ আছে পাঁচ সংখ্যালৈকে বাঢ়ি যায় বেষ্ট আৰু টেবুল আৰু চাউণ্ড বাঢ়িব আপোনাৰ 35লৈকে আৰু মই মুডটো চেঞ্জ কৰি কৰি দেখাওঁ আপোনালোকক কেনেকুৱা বাজিব আপোনালোকে চাব 3D মই বজাই দেখাওঁ এবাৰ কেনেকুৱা হয় চাব অন্য এটা গান বজাওঁ এতিয়া সুন্দৰ চাউণ্ড সঁচাকৈ সুন্দৰ চাউণ্ড বহুত ডাঙৰ চাউণ্ড লাগিছে মোৰটো ৰুমটো ক্ল'জ আছে এতিয়া বহুত ডাঙৰ চাউণ্ড লাগিছে ঘৰৰ ভিতৰতো এইটো একদম মানে ঘমঘমাই থাকিব আকৌ এবাৰ দুটা গান শুনো এইটো হ'ল 3D লাষ্ট এতিয়া মই যোনটো বজাইছোঁ 3D চাউণ্ড 3D চাউণ্ডত অলপমান চাউণ্ডটো ইনহেন্স হৈ যায় যোনটো বেষ্ট টেবুল অলপ বাঢ়ি যায় মই 35লৈকে চাউণ্ড দি থ'লোঁ কিন্তু চাউণ্ড অলপো ফটা নাই
সাউন্ডৰ ফটাফটিৰ কাৰণে এবোৰ একো চিন্তা নাই সাউণ্ড কোৱালিটি একদম জবৰদস্ত পাব যোনটো সাউণ্ড কোৱালিটি ফটা নাম নলয় একদম 35লৈকেতো বেষ্ট টেবুল সম্পূৰ্ণ বহাই দিয়াৰ পিছতো সাউণ্ড নাফাটে পাৰ্টি কৰিলেতো ইয়াৰ সাউণ্ড কোৱালিটি ভাল পাব প্লাছ গেম বা যোনটো কাৰ বাইক ৰেচিঙত যোনটো ঘমঘমীয়া সাউণ্ড চেৰাউণ্ড সাউণ্ড এটা থাকে চেম ফিলিংছ দিবৰ কাৰণে এইটো আপুনি লগাই ল'ব ভাল পাব থ্ৰি ডি চাউণ্ড এনেই সাধাৰণতে আমি শুনা নহয় কিন্তু কিছুমান মানুহক কেতিয়াবা যদি দৰকাৰ হয় ইয়াত থ্ৰি ডি আছে থ্ৰি ডি চাউণ্ড আৰু বহুকেইটা মুডৰ লগতে থ্ৰি ডিও আছে থ্ৰি ডি মুড আপোনালোকে উপভোগ কৰিব পাৰিব এই স্পীকাৰটোৰ জৰিয়তে তেনেহ'লে ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' মই লৈ আহোঁ যোনটো কম্পিউটাৰ ৰিলেটেড বা টেক ৰিলেটেড লেপটপ ডেস্কটপ তাৰ এছেচৰিজসমূহ বা স্পীকাৰ হেডফোন এইবোৰ মই আনবক্সিং কৰোঁ আৰু ৰিভিউ কৰোঁ দুই এটা নতুন প্ৰডাক্টৰ বিষয়ে আপোনালোকক কওঁ সেইকাৰণে সাবস্ক্রাইব কৰি থব আৰু সাইডত থকা বেল একাউণ্টটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে নটিফিকেশ্যনবোৰ আপোনালোকৰ একাউণ্টলৈ সোনকালে সোনকালে যায় তেনেহ'লে আজি এৰিছোঁ পুনৰ এটা ভাল ভিডিঅ' অহাৰ আগতে আপোনালোকে ছাবস্ক্ৰাইব কৰি থব বুলি আশা কৰিলোঁ আৰু যদি আপোনালোকে এই স্পীকাৰটো ইউজ কৰি আছে তেনেহ'লে মোক কমেণ্ট বক্সত ইয়াৰ সুবিধা অসুবিধা কি কেনেকুৱা জনাই দিব যাতে আন দুজন মানুহে ল'বলৈ সুবিধা হয় তেওঁলোকৰ মোৰ কমেণ্ট চাই আজি লৈছোঁ থেংক ইউ বাই বাই জয় অসম।